আজি ৰাতিপুৱা অনুমানিক নটামান বজাত আমি খবৰ এটা পাওঁ যে চেগুনৰ কুম্টা ভৰ্তি গাড়ী এটা মানে আমাৰ সেই খৰাগাঁও অঞ্চলেৰে পাৰ হৈ আছে সেই হিচাপত মানে আমি অফিচৰ পৰা ইনফৰ্মেশ্যন পাই ওলাই যাওঁ ওলাই যোৱাৰ আগতে মানে আমাৰ বি টু অফিচাৰ জিতকিবাৰী বি টু অফিচাৰ আৰু তেখেতৰ লগৰ যিবিলাক ষ্টাফ আছে সিহঁতে গৈ গাড়ীটো পিছা কৰি যায় পিছা কৰি গৈ পেলাই গাড়ীটো আমাৰ ষ্টাফক দেখা পায় ড্ৰাইভাৰটোৱে এই মডেল স্কুলৰ প্লে'গ্ৰাউণ্ডত গাড়ীটো ৰাখি মেলি চাবিটোৰ লগত পলাই যায় তারপর আমিও গৈ অলপ পিছত আমিও গৈ উপস্থিত হও উপস্থিত হওয়ার পিছত সিঁত যে আরো এটা স্পেয়ার চাবি এটা থাকে ডুপ্লিকেট চাবি যে থাকে আমি মানে গাড়ির মালিকর মানে ইনফরমেশনটা কালেক্ট করে করে সেই দুই নম্বরের চাবিটা কালেকশন করে আমি তার গাড়িটির অফিসত কি সেগুনের কোনটা আছে অনুমানিক দুই লাখ টাকা হব লাগে দুই লাখ টাকা গাড়ি এ এএস নাইনটিন এসি ফোর ফোর থ্রি সেভেন অভিযানো চলাই আছো আৰু অভিযান অব্যাহত থাকিব মালিক মানে সেনেকৈ নাম চাম বাৰু কোৱা নাই এতিয়া আৰু লাহে লাহে ওলাব আৰু যিহেতু গাড়ী আহিছে মালিকো আহিব